Hello everyone, my name is Shashmita. So me and my friends have started this channel so that we can help the students in their learning processes. So basically, we'll be taking care of the class from class 1 to 8, we'll help out and offer all the subjects. And for class 11 and 12, I'll be taking care of accounts. Means any topics that you're facing problem, you can just tell in the comment box so that we can help you out in those topics. So please subscribe our channel and also like and comment in the comment box, and please don't forget to press the bell icon so that you can get our further notification. Thank you. নমস্কাৰ, মোৰ নাম শ্ৰীমতী অনামিকা বৰুৱা। বৰ্তমান ক'ভিডৰ যি পৰিস্থিতি, সেই পৰিস্থিতিৰ ওপৰত লক্ষ্য ৰাখি মই আৰু মোৰ বন্ধুবৰ্গই এটা অনলাইন শিক্ষা ব্যৱস্থা আৰম্ভ কৰিছোঁ। হয়তো সৰু এটা ষ্টেপ য'ত ছাত্ৰ ছাত্ৰীসকলে নিজৰ কিছুমান বিষয়ৰ ওপৰত আমাক প্ৰশ্ন সুধিব পাৰে বা তেওঁলোকৰ কিবা যদি অসুবিধা থাকে আমাক জনাব পাৰে। বিশেষকৈ মই পলিটিকেল ছায়েন্সৰ ওপৰত যি আপোনালোকৰ যি সমস্যা আছে তাৰ ওপৰত সমাধান আগবঢ়াবলৈ মই নিজৰ যথাযথ চেষ্টা আগবঢ়াম। আপোনালোকৰ যি বিষয়বোৰ আছে, বিষয়বোৰ আপোনালোকে আমাৰ ইউটিউব চেনেলত আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি ক'ব পাৰে, আমাক জনাব পাৰে। আৰু লগতে আপোনালোকে চেনেলটো লাইক ছাবস্ক্ৰাইব কৰিব যাতে যিবোৰ আগন্তুক ভিডিঅ'বোৰ আছে আপোনালোকে সেইবোৰ যাতে পাই থাকিব।